খবর লৈ আহিছো বজালি আৰক্ষীৰ যি ধন দাবী গুছৰ চলি আছে এই গুছৰত জালত পৰিছে ইজনৰ পিছত হিজন কৈ লোক আৰু অবহেখত আৰক্ষীৰ জালত পৰিছে এডিশনেল এসপি গায়ত্ৰী খুনৱাল এই মুহূৰ্তত ডিৱাই 365 ডিজিটেলৰ দৰ্শকসকলক খবিস্তাৰ এই খবৰ আমি জনাই আছো সমগ্ৰ ৰাজ্য জোকাৰি যোৱা বজালিৰ যি কাণ্ড বজালিৰ আৰক্ষীৰ ধন দাবী গুছৰত জালত পৰিছে ইজনৰ পিছত হিজন কৈ আৰক্ষী অবহেখত আৰক্ষীৰ জালত এডিশনেল এসপি গায়ত্ৰী খুনৱাল এপিএছ গায়ত্ৰী খুনৱালৰ স্বামী ববি সিংকো গ্ৰেপ্তাৰ কৰিছে সিআইডিয়ে তিনি ঘণ্টীয়া জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে বজালিৰ তদানীন্তন এডিশনেল এসপি খুনৱালক আৰু পানবজাৰ মহিলা থানাত শীৰ্ষ আৰক্ষী বিষয়াৰ জেৰাৰ সন্মুখীন হৈছে খুনৱাল খুনৱালৰ স্বামী ববি সিংক নিৰন্তৰ জেৰা সিআইডিৰ মুখ্য কাৰ্যালয়ত খবৰ এই মুহূৰ্তত জনাই আছো বজালি আৰক্ষীৰ ধন দাবীৰ ঘটনা তোলপাৰ চলি হৈছে ৰাজ্যত আৰু আমি জনাই আছো সাতজনকৈ আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছিল পাঁচজনকৈ আৰক্ষীক গ্ৰেপ্তাৰ কৰা দেখিবলৈ পোৱা গৈছে কালিৰ দিনটোত আমি সবিস্তাৰে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিন্তু উল্লেখ কৰিব লাগিব যে ধন দাবীৰ গোচৰ ধন দাবী কৰাৰ গুৰুতৰ অভিযোগ এই অভিযোগৰ ভিত্তিতে এনেধৰণে গ্ৰেপ্তাৰ কৰা হৈছে ইজনৰ পিছত সিজনকৈ আৰক্ষী বিষয়াক আৰক্ষী বিষয়া আৰক্ষী বিভাগৰ শীৰ্ষ বিষয়াকো গ্ৰেপ্তাৰ কৰা হৈছে এইবাৰ এডিশ্যনেল এছপি গায়ত্ৰী খুনৱালক তিনি ঘণ্টীয়া জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা বুলি জানিব পৰা গৈছে সিআইডিৰ জালত পৰিছে পানবজাৰ মহিলা থানাৰ শীৰ্ষ আৰক্ষী বিষয়াৰ জেৰাৰ সন্মুখীন হৈছে গায়ত্ৰী খুনৱাল বজালি আৰক্ষীৰ ধন দাবীৰ ঘটনাত লজ্জানত হৈছে অসম আৰক্ষী ইতিমধ্যে ডিজিপি জি পি সিঙে টুইট যোগে এই কথা জনাইছে ইয়াৰ সমান্তৰালকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে এতিয়াৰে পৰা অসম আৰক্ষীয়ে নিজৰ চৰিত্ৰ সলনি কৰিব হৈছে ধন দাবীয়ে নহওক কিয় বা অন্য কোনো ঘটনাই নহওক কিয় সামান্য ভুল কৰিলেই আৰক্ষীৰ শীৰ্ষ বিষয়াও গ্ৰেপ্তাৰ হ'ব বা জেললৈ যাবলগীয়া হ'ব পাৰে বুলি এক ইংগিত দিয়া দেখিবলৈ পোৱা গৈছিল আৰু তাৰপিছতে বজালি কাণ্ড সন্দৰ্ভতো মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে হয়তো যিকেইজন অভিযুক্ত আছে আৰক্ষীৰ শীৰ্ষ বিষয়াই হওক বা অন্যান্য বিষয়াই হওক অন্যান্য আৰক্ষীয়ে হওক সকলোকে গ্ৰেপ্তাৰ কৰা হ'ব বুলি ইতিমধ্যে জনাইছিল মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্যত স্পষ্ট কৰি দিছিল আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত সিজনকৈ আৰক্ষী বিষয়া জালত পৰিছে বজালি আৰক্ষীৰ ধন দাবীৰ ঘটনাত লজ্জানত হৈছে অসম আৰক্ষী বজালি আৰক্ষীৰ কাণ্ডৰ ন ন তথ্য পোহৰলৈ আহিছে ড্ৰাগছৰ সন্ধানত চুপাৰী ব্যৱসায়ী ৰবিউল ইছলামৰ ঘৰত অভিযান চলিছিল ভৱানীপুৰ আৰক্ষী চকীৰ কৰাগাড়ীত অভিযান চলাইছিল আৰক্ষীয়ে ব্যৱসায়ী ৰবিউল ইছলামৰ ঘৰত অবৈধ সামগ্ৰী মজুত ৰখাৰ অভিযোগ আনিছিল বজালিৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত 16 জুলাইত চলিছিল এই বিশেষ অভিযান কৰাগাড়ীৰ বাসিন্দাই ঘটনাক লৈ প্ৰকাশ কৰিছে বহু চাঞ্চল্যকৰ তথ্য আৰক্ষীৰ শীৰ্ষ মহলৰো আকাশ চাপিছিল ব্যৱসায়ী ৰবিউল ইছলামৰ এই মুহূৰ্তত আমি জনাই আছো দৃশ্য দেখুৱাই আছো এক্সক্লুচিভ দৃশ্য ববি সিঙক গ্ৰেপ্তাৰ কৰা হৈছে গায়ত্ৰী খুনৱালক গ্ৰেপ্তাৰ কৰা হৈছে বজালি আৰক্ষীৰ ধন দাবী গোচৰত জালত পৰিছে ইজনৰ পিছত সিজনকৈ শীৰ্ষ আৰক্ষী বিষয়া অৱশেষত আৰক্ষীৰ জালত পৰিছে এডিশ্যনেল এছপি গায়ত্ৰী খুনৱাল এপিএছ গায়ত্ৰী খুনৱালৰ স্বামী ববি সিঙকো গ্ৰেপ্তাৰ কৰিছে সিআইডিয়ে তিনি ঘণ্টীয়া জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে বজালিৰ তদানীন্তন এডিশ্যনেল এছপি গায়ত্ৰী খুনৱালক পানবজাৰ মহিলা থানাত শীৰ্ষ আৰক্ষী বিষয়াৰ জেৰাৰ সন্মুখীন হৈছে খুনৱাল খুনৱালৰ স্বামী ববি সিঙক নিৰন্তৰ জেৰা সিআইডিৰ মুখ্য কাৰ্যালয়ত এই সমগ্ৰ ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে আৰক্ষীয়ে এতিয়াৰ পৰা নিজৰ চৰিত্ৰ সলনি কৰিব লাগিব নিজৰ কেৰেক্টাৰৰ ওপৰত গুৰুত্ব দিয়ক সামান্য ভুল হ'লে শীৰ্ষ আৰক্ষী বিষয়াক গ্ৰেপ্তাৰ হ'ব পাৰে বুলি এক ইংগিত দিয়াৰ পিছতে ইজনৰ পিছত সিজনকৈ আৰক্ষী বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ডি জি পি জি পি সিঙেও অভিযুক্ত এই সমগ্ৰ গোচৰত অভিযুক্ত আৰক্ষীৰ বিষয়ে বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মন্তব্য কৰিছিল আৰু বজালি আৰক্ষীৰ ধন দাবীৰ ঘটনাত বৰ্তমান সময়ত তোলপাৰ লগাইছে এই ঘটনাই ৰাজ্যত আৰু বজালি আৰক্ষীৰ ধন দাবীৰ ঘটনাত লজ্জানত হৈছে অসম আৰক্ষী ন ন তথ্য পোহৰলৈ আহিছে এইবাৰ এডিশ্যনেল এছপি গায়ত্ৰী খুনৱালৰ সমান্তৰালকৈ তেখেতৰ স্বামী ববি সিঙকো গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে।